Good morning. Apalagi saya Habiak Vlogs. Aduh, kita bahu di nomor itu Habiak yang mulu. Aami rupa rumah yang oleh siwa sih. Amar peaceful ya saya cycle dukhon. Aduh, aami jam aja sam dobi. Tar agot aami kafan nama waterfall. Agot apalagi aku nyesi monon tase. Aami kafan nama waterfall gue silo rani kamar buli gue. Jaga tuh cycling gue jam. Aduh, aami tiga saya tengok video tuh. Thank you.
জঙ্গল বন্ধু সকল জঙ্গল যুগ বিশা কি যে ওলোয়া না অবশেষত অবশেষত মানে পাম আৰু শব্দ শুনিছো আমি পাহ লাগছে আৰু সেইফালে ডাৱৰ উৰি আছে দেখাছো আগৰ যদি লাগে আগৰ যদি লাগছে এইগিলা দেখা পালে মানে ক'ত ভাগৰ ক'ত যায় ৱাটাৰফল পাৰ কৰি আহিলোঁ কি কবি ক কেনে হ'ব লাগি আছিল হা প্ৰথম কথা তাৰপিছত ভাবিলোঁ গা ধুম না নুধু দেৰি হৈছে ঠাণ্ডা লাগিব বাদ দিয়াহে ঠাণ্ডা দিছোঁ ৱাটাৰফল নামিছোঁ আৰু তাৰপিছত এটাই শব্দ এটাই শব্দ ঠাণ্ডা লাগছে কিন্তু ঠাণ্ডা লাগছে বহুত ঠাণ্ডা লাগছে গাহৰি কেইপিচমান লম Ha ha ha!